হেল্ল' দোস্ত, ৰাতিপুৱা য়োগা চলি আছে, দেখিছেনে নাই দোস্তি? দেখিছেনে নাই আমাৰ দোস্তিয়ে ফেট কমাই আছে, ফেট। হয়, দেখিছেনে? দেখিছেনে? ৱাও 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 ৱাও, দেখিছেনে? এইটো ৰাতিপুৱা আমাৰ ডেলিভাৰী অফিচৰ দৃশ্যটো চাই লওক, এয়া ফেট কমাই আছে, দেখিছেনে নাই? দেখিছেনে নাই? এয়া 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 নাইচ প্ৰ, নাইচ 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 প্ৰ, নাইচ। মাৰি থাকা, মাৰি থাকা, এ প্ৰ মাৰি থাকা, নাইচ নাইচ। মাৰি থাকা, মাৰি থাকা, এনেকুৱা সময়ত ফোনটো আহি যায় বে। চাবলৈ মানে গাড়ী হৈছি, খালি কাগজ চান ল'ব আছে আৰু। যাব নেকি কাইলৈ? পৰা আহিব পৰা, তেতিয়া গাড়ী চলাই আহিলে পৰা। কি হয়? প্ৰাইভেট গে আৰম্ভ কৰ, বলক ভিডিঅ'টো আৰম্ভ কৰক, কৰক। হাই দোস্ত, দোস্ত আমাৰ দোস্ত আহিছে, দেখিছেনে নাই? দোস্ত দোস্ত ভালকৈ চাই লওক, ইয়াৰ এটা ইউটিউব চেনেল আছে, সবে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, পাৰিলে ঘণ্টা আইকনটো আইকনটোও ঘণ্টাই বেকাৰটো দাঙি দিব, দোস্ত ঘণ্টাটোও দাঙাই দিব। আমাৰ দোস্ত এক্সাৰচাইজ কৰি আছে, মানে সোনকালে ফেট কমাব লাগে, মানে তিনিমাহ পিছত বিয়া আহি আছে, মানে ছোৱালী পলুৱাই লৈ আহিব, সেইকাৰণে ফেটটো থাকিব নালাগিব, দৌৰিব পাৰিব লাগিব। দোস্তে আমাৰ দেখিছানে নাই? দেখিছানে নাই? দেখিছানে নাই? এইটো কি ষ্টাইল বুলি কয়? গাড়িবিলাক লোড হৈ আছে, লোডিং হৈ আছে। কিবা কবি? কৈ আছিলো তাৰমানে, ধৰ বিয়া নাপাততে মানুহ বললি, বয়স যদি হৈছে তেতিয়াতো কাজ কৰ্ম কৰিব লাগিব না, তাকে কৈছো বোলো বিয়া কাজ কৰ্ম কিয় নাই, বাৰ বছৰত, বাৰ বছৰৰ কমত চলি মাৰা গেলি তো দিনটো। গুড মৰ্ণিং সকলোকে, এতিয়া আমাৰ গাড়ী লোড হ'ল, এতিয়া আমি গৈ আছোঁ বৰচজাই, এতিয়া বৰচজাইত গাড়ী খালী হ'ব, তাতে গাড়ী খালী কৰি কিনে আকৌ অফিচত আহিম, ডেলিভাৰী অফিচ। এতিয়া আমি গৈ আছোঁ বৰচজাই, ৰাতিপুৱা মৰ্ণিঙৰ ট্ৰিপটো লৈ গৈ আছোঁ, বৰচজাই বৰচজাই। এতিয়া পামলো লখটা পালোঁ,